আজি মই বনাম মালাই কেক তাৰ কাৰণে মই লৈছো ময়দা 2 কাপ তাতে মই বেকিং 1 চামুচ এখিনি ভাল কৰে মই মিলাই লৈছো এতিয়া ইয়াতে মই সয়াটোতে কণী 3টাৰ বগা অংশখিনি লৈছো প্ৰথমে কুহুমটো মই বেলেগ কৰি ৰাখিছো এই বগা অংশখিনি মই ভালদৰে এতিয়া ফেটি লম অলপ দেই ফেটিব লাগিব যাতে এইখিনি অলপমান ফৰ্মটো আহি যায় ইয়াতে এতিয়া মই চেনি 1 কাপৰ অলপ বেছি মিলাই লম আকৌ ভালদৰে এইখিনি ফেটি লম চেনিখিনি ভালদৰে মিহি হৈ যাব এয়া ধুনীয়া চেনি আৰু বকনি বগা অংশখিনি মিলি গলত এতিয়া মই কণী হালধীয়া অংশখিনিও আকৌ ইয়াৰ লগত মিলাই ফেটি লম আকৌ অলপ ভালদৰে ফেটি লম এতিয়া মই তেল 1 কাপ মিলাই আকৌ ফেটি লম এই সকলোখিনি ভালদৰে মিলি গৈছে এতিয়া এয়া গোটেইখিনি ধুনীয়াকৈ মিলি আছে ইয়াতে এতিয়া মই লাহেকৈ অলপ অলপকৈ ময়দাখিনি মিলাই লম মিলাই মই ফেটি লম আকৌ অলপ অলপকৈ দিছো আকৌ অলপ দি আকৌ ভালদৰে মিলাই লম বাকি থকা ময়দাখিনিও মিলাই দিছো অলপ ডাঠ হোৱা যেন পাইছো এতিয়া গাখীৰ আধা কাপ মই মিলাই লম অলপ পনিয়া হ'ব লাগিব তেতিয়া ভালকে ফুলিব এতিয়া মই অলপ অৰেঞ্জ কালাৰ মিলাই দিছো এইখিনি গোটেইখিনি এতিয়া মই মিলাই লৈছো
এতিয়া মই যেটো বাটিত বেক কৰিম তাতে মই অলপ তেল দি গোটেই চাৰিওফালে বাটিটোৰ চাৰিওফালে মিলাই লম। এতিয়া মই অলপ ইয়াতে ময়দা দি দিম যাতে কেকটো লাগি নধৰে। এয়া ধুনীয়াকৈ মই অলপ ময়দা ছটিয়াই লৈছোঁ। এতিয়া মই গুলি ৰখা কেকৰ মিশ্ৰণখিনি ইয়াতে ঢালি দিছোঁ। অলপ জোকাৰি দিছোঁ যাতে ইয়াত থকা গেছখিনি ওলাই যায়। এতিয়া প্ৰিহিট অভেনত মই 25 মিনিটৰ কাৰণে দি দিছোঁ বেক। এয়া কেক ৰেডি। এতিয়া গাখীৰখিনিত মই অলপ মালাই বনাবৰ কাৰণে ডাঠকৈ উতলাই লৈছোঁ। ইয়াতে অলপ চেনি মিলাই লৈছোঁ, ইলাচি দিছোঁ, অলপ ডাঠ মালাইখিনি মই বনাই লৈছোঁ। এয়া ধুনীয়া ডাঠ হৈ আহিছে। এতিয়া মই কেকটো ঠাণ্ডা হ'লত মই এটা বাটিত উলিয়াই ল'ম। এয়া এতিয়া মই এডাল টুথপিক দি কেকটো ফুটা কৰি লৈছোঁ যাতে ওপৰত মালাই ঢালি দিলে ভিতৰলৈকে সোমাই যায়। এতিয়া মই বনাই থোৱা মালাইখিনি কেকটোৰ ওপৰত অলপ অলপকৈ দি দিছোঁ। চাৰিওফালে সমানে মিলাই দিছোঁ। ওপৰত মই কাজু পাস্তা অলপ দি দিছোঁ। ৰেডি হৈ গ'ল মালাই কেক। ভিডিঅ'টো চাই ভাল লাগিছে যদি ছাবস্ক্ৰাইব কৰিব আৰু কিবা জানিব লগা আছে যদি কমেণ্ট কৰিব। থেংক ইউ।